নমস্কাৰ শুনা পুনৰবাৰ চেনেলতে আপোনালোকক সকলোকে স্বাগতম জনালোঁ। অন্য এটি ভিডিঅ'লৈ মই পুনৰ উপস্থিত হৈছোঁ। আজি বতৰটো যিহেতু ঠাণ্ডা, সেইকাৰণে ভেজ চুপ খাবলৈ মন গ'ল মোৰ। ভেজ চুপ আৰু পাতলাকৈ পেনকেক বনাইছোঁ। দুপৰীয়া ভাত খাবলৈ মন নগ'ল আজি, সেইকাৰণে তো কি ধৰণে বনালোঁ ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই যাওঁ। আনিলোঁ চুপখিনি। তাৰপিছত এইখিনি হ'ল ভেজিটেবল চুপখিনি। ষ্টাৰ্ট কৰোঁ। পুৰা টেষ্টি। পুৰা সফ্ট হৈছে কেকটো। মোৰ চেনেলটো সাবস্ক্ৰাইব
টেষ্টি লাগে খাই আজিলৈ মানে বাই বাই গাইছ